হেল্ল' অসম বিক্ৰ ব্লগলৈ মই বিক্ৰমে স্বাগতম জনাইছোঁ অন্য এটা ব্লগলৈ আশা কৰোঁ ব্লগটো চাই ভাল পাব গৈ আছোঁ এতিয়া পুখলীদাৰ ঘৰত মানে মৰিগাঁও নগাঁৱৰ যিটো চেম্পিয়ন মহটো তেখেতৰ ঘৰলৈ গৈ আছোঁ আৰু যিহেতু মহৰ যুঁজ নিষেধাজ্ঞা মানে আকৌ জাৰি কৰি দিছে মানে আকৌ নিষেধাজ্ঞা দি দিছে মহৰ যুঁজৰ হোৱাত তো সেইকাৰণে মনটো বহুত বেয়া আৰু যিহেতু গম পায় মই অকল মহৰ ভিডিঅ' বনাওঁ আৰু লগতে মোৰ মহেশালো আছে তো সেই বিষয়ে মানে সাংঘাতিক মনটো বেয়া লাগি আছে এফালে সন্মুখত আছে যিহেতু মৰিগাঁও নগাঁৱৰ চেম্পিয়ন মহটো দেখিছে নহয় ইয়াৰ সন্মুখত পুখলি দা মানে মিৰ্জাদুল আৰু দাদাক কথা কেইটামান সুধিম যিহেতু আমাৰ ম'হ যুঁজখন মানে বন্ধ কৰি দিছে এতিয়া ন্যায়ালয়ে সিদ্ধান্ত দি বোলা তো সেই বিষয়ে দাদাৰ মনোভাৱটো জানিম দাদাই কেনেকুৱা লাগিছে এই গৱলীয়া মহ এটা বিশেষ আছে যেতিয়া তেখেতৰ হাতত তো তেখেতক সুধিবলৈ বিচাৰিম তো তেখেতৰ কেনেকুৱা অনুভৱ এতিয়া ত' যুঁজখন যে এতিয়া বাতিল কৰিছে আপোনাৰ মানে মনোভাৱটো কি ক'ম বুলি ক'ব এতিয়া আহ্বান জনাইছোঁ যে উচ্চ ন্যায়ালয়ত দেখিছে নহয় এইফালে আছে মালিক আৰু আপুনি মানে বিশেষ যোৱা বছৰ যে যুজ হৈছিলে তাৰ বিষয়ে কি কব যোৱা বছৰ ইমান ধুনীয়াকৈ এছ অ' পি দি পেলাই যুজখন পাতিছিলে এইবছৰ হলে আপোনাৰ মানে গম পাইছেনে মানে কিছুমান ৰাইজেও কৈছিলে যে এছ অ' পি নামানি পেলাইও যুঁজ পতাৰ কাৰণে অলপ ভুল হৈছে চাওক যোৱা বছৰো এছ অ' পি মানিয়ে যুঁজবিলাক পাতিছিলে আৰু এইবছৰো আশা এইটোৱেই কৰিছোঁ যে আমি চৰকাৰে এখন এছ অ' পি বনাই দিয়ক আৰু সেই এছ অ' পি মতে মানে ৰাইজে যুঁজাব লাগিলে আমাৰ সেইটোত কোনো আপত্তি নাই কিন্তু যদি চৰকাৰে যাতে যুঁজখন পাতিবলৈ আমাক নিষেধাজ্ঞাটো আঁতৰাই দিয়ে সেইটোহে আমি বিচাৰিছোঁ আৰু এইফালে আমাৰ যিহেতু এই বিশাল মহটো মানে মৰিগাঁও নগাঁৱৰ জ্যোতি চেম্পিয়ন মহটো এই দাদাৰে হয় আৰু এই দাদাক মই দুআষাৰ কথা সুধিবলৈ এটা কাৰণেই বিচাৰি আছোঁ যে দাদাই আগতেও কৈছিলে মহৰ যুঁজ পাতিব লাগে আৰু যোৱা বছৰ তাৰ আগৰ বছৰ যেতিয়া মহ নিষেধাজ্ঞা আছিলে তেতিয়াই তেতিয়াই দাদাই মহটো লৈছিলে আৰু মহটো লৈ তেতিয়াৰ পৰা আজিলৈ মহটো ৰাখি আছে মহ যুঁজ বন্ধ কৰি দিয়া সময়তো দাদাই মহটো বিকি দিয়া নাছিলে তথাপিও মৰমত মহটো ৰাখি আছিলে আৰু এতিয়া যেতিয়া আকৌ মানে যুঁজখন বন্ধ কৰি দিছে তো তেখেতৰ পৰা ভালকৈ দুআষাৰমান কথা জানিবলৈ চেষ্টা কৰিম আৰু লগত আছে এইফালে আমাৰ ডিমফুল দোস্তাৰ

দহ পোন্ধৰ দিনমানৰ পিছত কিন্তু সেইটো ঠাণ্ডা হৈ নাথাকিব কাৰণ প্ৰতি বছৰে সি যুঁজিয়ে থাকে যেতিয়া এই মাঘৰ টাইমত সি যুঁজিবলৈ নাপাব সিহঁতৰো দিয়কচোন এটা আইডিয়া আছে সেইটো টাইমত যেতিয়া যুঁজিবলৈ নাপাব সি তেতিয়া কণ্ট্ৰল নোহোৱা হৈ যাব গম পাইছেনে আৰু এইফালে আমাৰ ভাই আছে তাক কেনেকুৱা সুধিম এতিয়া মানে ম'হৰ যুঁজ যে বাতিল কৰিছে তোমাৰ কেনেকুৱা অনুভৱ এতিয়া তুমিতো মানে ম'হৰ ভিডিঅ'বিলাকেই বনাই থকা দুখ লগা অনুভৱ যিহেতু মই গোটেই বছৰৰ মানে প্ৰায়খিনি সময় মানে সেই ম'হৰ লগত আৰু মহৰ গঁৰালখিনিৰ লগতে জড়িত হৈ থাকোঁ তো এই বছৰ যি দুদিনমান ধৰি যি নিউজ মানে চলি আছে ত' সেই নিউজটো মই সঁচাকৈ মানে দুখিত মই আৰু চৰকাৰক গোটেই অনুৰোধ জনাম যাতে যি টেটা সংগঠনে যিটো আমাৰ মানে উচ্চতম ন্যায়ালয়ক যি এখন আবেদন আবেদন জনাইছিলে আবেদনত মানে যিটো একদম মানে এতিয়া এছ ও পি দিছে যে বন্ধ মানে মহযযুঁজটো বাতিল কৰিব লাগিছে বন্ধ হ'ব মানে বেন কৰি দিছে তো সেইটো যাতে নহওক যিহেতু মানে তেখেতলোকৰ আৰু কিছুমান মহ যুদ্ধৰ বাহিৰেও তেখেতলোকে আৰু কিছুমান সংগঠন মানে আমি উচ্চতম ন্যায়ালয়ক আমি ৰাইজে সন্মতি জনাইছোঁ সকলোৱে সকলো গোৱাল সকলোৱে গোৱালপথাৰৰ পৰা আমাক সন্মতি জনাইছে কিন্তু তেখেতলোকে মৰ জ্য় বা বুলি চন বন কৰা বন্ধ কৰাৰ মাজতে গলো খুঁটিলে মহ খুটিলে তাত যাওঁতে হাতীমা মন্দিৰ মানে দৰ্শন কৰিবলৈ গৈছিলো তাত মানে তেনেকুৱা মানে বনৰীয়া জন্তু মানে বান্দৰ ধৰি বহুত কিছুমান এনেকুৱা জন্তু আছে খাবলৈ খোৱা অভাৱত মানে কিছুমান মৰি আছে মৰি গৈছে অনুকে খাদ্য মানে যোগানৰ ব্যৱস্থা কৰক এইখিনি চকু দিয়ক যিহেতু তেখেতলোকে প্ৰকৃতি প্ৰেমী প্ৰকৃতি প্ৰেমী তেখেতলোকে এইখিনি হাতত মানে গুৰুত্ব দিয়ক আৰু বহুতো ৰেলৰ খুন্দাত হওক গাড়ী খুন্দাত হওক ধুনীয়াকে হাতীবোৰ খোৱা বোৱা ব্যা কৰক সেইখিনি তেখেতলোকে গুৰুত্ব দিয়ক আমাৰ মহ যুজতো মানে আমাৰ পৰম্পৰা যিহেতু ছশ বছৰ আদিন আমাৰ আগৰ দিনৰ পৰা পৰম্পৰা চলি আহিছে মহ যুঁজটো এইটো যাতে আপোনালোকে মানে বাধা প্ৰদান নকৰিব যিহেতু এই আমাৰ উৎসৱ আৰু ধৰ্মৰ আমাৰ জড়িত প্ৰতি বছৰে পৰম্পৰা আমাৰ ৰক্ষা কৰি সকলোৱে মহ যুদ্ধ অনুষ্ঠিত কৰে আৰু সুন্দৰভাৱে মহ যুদ্ধ অনুষ্ঠিত কৰে আৰু কোনো এটা মানে মহটো যি কষ্ট পায় তেনেকে কোনো এটা নহয় আৰু লগতে মহটো আমি ইমান আপোনালোকে যিনেকে মানুহক ভাল পায় তেনেকে মহটোকো মৰম কৰে মৰম কৰে মৰম কৰে সেইটোৱে তাৰ যেনেকৈ মানে চাওক যেনেকৈ প্ৰকৃতি মে মানে পেটা সংগঠনটোৱে যেনেকৈ কৈছে মহটো ইঞ্জৰুড হয় তেজ ওলাই চাওক ইমান টকা এটা সম্পত্তি ৰাখিছে কিমান টকা খৰচা কৰি মহটোৰ কাৰণে গাঁৱৰ পানী মানুহ ৰাখিছে হয়নে ইমান টকা এটা সম্পত্তি এটাক আমি কেতিয়াও চাওক চিকিৎসা নকৰাকৈ বা তাক দুখ পোৱাটো আমি কেতিয়াও নিবিচাৰোঁ তাক এটা নিজৰ ল'ৰা নিচিনাকৈ মৰম কৰি ৰাখিছে হয়নে তাৰ দুখ পোৱা মানে মালিকৰ নিজৰ গাত লগা নিচিনাকৈ ভাবে আপোনালোকে সেইটো অনুভৱ কৰিব পাৰিছেনে নাই সেইটো আমি মই গম পোৱা নাই মোৰ নিজৰো এটা মহ আছে মই সেইকাৰণে কৈছোঁ যে আপোনালোকে যিমান ভাবিছে মহটোৱে বহুত দুখ পায় কষ্ট পায় সেইটো একেবাৰে নহয় চাওক আমি ইমান টকাৰ সম্পত্তি এটা ৰাখি পেলাই তাক দুখ পোৱাটো আমি কেতিয়াও নিবিচাৰোঁ হয়নে আপুনি বিচাৰিবনে ইমান সম্ভাৱনা নাই গম পাইছেনে চাওক এইবিলাক অকণ দাদা খং উঠি গৈছে এটা কাৰণে চাওক দিনে ৰাতিয়ে মহটো ৰাখি আছে ইমান টকা খৰচা কৰি মোলা মহটো অকল যুঁজাম বুলি ৰাখিছে সেইটো নহয় গোটেই জেগাতে মহ যুঁজ হয় আৰু দাদাৰ মানে যিটো মহ আছে সেইটো মহ মৰিগাঁও নগাঁৱত গোটেই চেম্পিয়ন হয় গম পাইছেনে এই মহটোক গোটেই মৰিগাঁও নগাঁও ৰাইজে চবেই চিনি পায় যোনে মহৰ যুঁজ চাই ভাল পায় যোনে মহৰ যুঁজৰ বিষয়ে জানে সেই মহটোক চবেই চিনি পায় তো সেইকাৰণে দাদা অলপ মানে মনটো বিশেষ বেয়া লাগি আছে কিহৰ কাৰণে মানে যুঁজৰ প্ৰতি বহুত চখ এটা কৰি মহটো এইবছৰ মানে বেছি খুৱাই বোৱাই বেছি ধুনীয়াকৈ ৰাখিছিলে যাতে এবাৰ ভালকৈ এখন যুঁজাম যি যিহেতু যোৱা বছৰ আমাৰ মুখ্যমন্ত্ৰী ছাৰ আহিছিলে ছাৰৰ সন্মুখত মহটো যুঁজাইছিলে তো দাদাই মানে ভাবিছিলে এইবাৰ ছাৰ আকৌ আহিব এইবাৰ যুঁজখনত মানে আৰু ধুনীয়াকৈ যুঁজাম বুলি ভাবিছিলে আৰু মহটো চাওক এবাৰ কি ধুনীয়া কৈ ৰাখিছে দেখিছেনে ত' সেই আশাবোৰ মানে যেতিয়া ঘপককে গম পাই গৈছে এতিয়া দহ পোন্ধৰ দিন থাকোঁতে আৰু কেইদিন আছে যুঁজ এইখিনি সময়ত যেতিয়া গম পাই গৈছে যুঁজ নহ'ব বুলি তো সেইকাৰণে অলপ মানুহজনৰ মন বেয়া লাগি গৈছে তো যি নহওক আৰু যদি পেটা সংগঠনৰ ৰাইজে চাই আছে আমাক তো আপোনালোকে আমাৰ মাজত আমাৰ গোটেই মহগালখিনিৰ মাজলৈ আহিবলৈ চেষ্টা কৰক আপোনালোকৰ যিখিনি ভুল সিদ্ধান্ত মানে ৰাইজ চৰকাৰক দিব বিচাৰিছে সেইখিনি যাতে আমাৰ মাজত একেলগতে ডিছকাছ কৰক তেতিয়া আমি গোটেই ৰাইজ বহিম একেলগতে আপোনালোকেও আহক তো মই এইটোৱে মানে অনুৰোধ জনাইছোঁ আপোনালোকক যে আপোনালোকে আমাৰ গোটেই মহৰ মানে মহ আৰু মহৰ মাল এইখিনি সহজ তথা মানে মহ যোনে যোনে পাতে যুঁজ পাতে সেই কমিটিখিনিৰ লগত একেলগতে বহিবলৈ চেষ্টা কৰক আৰু মোৰ ফালৰ পৰা সেইটোৱে মই অনুৰোধ জনাইছোঁ আপোনালোকক